উত্তৰ পূব ভাৰতৰ বুকুত লুকাই থকা এখন এনেকুৱা ৰাজ্য যাক আমি উৎসৱৰ ভূমি বুলি জানো, নাগালেণ্ড। কিন্তু এই পাহাৰীয়া ৰাজ্যখনৰ কুঁৱলী ফালি যেতিয়া আপুনি অলপ গভীৰলৈ যাব, তেতিয়া দেখিবলৈ পাব কেৱল প্ৰাকৃতিক সুন্দৰতা নহয়, বৰঞ্চ তেজ আৰু ত্যাগৰ এক গৌৰৱময় ইতিহাস। আজি আমি আপোনাক লৈ যাম কোহিমাৰ পৰা মাত্ৰ 20 কিলোমিটাৰ দূৰত অৱস্থিত 700 বছৰ পুৰণি এখন বিশেষ গাঁৱলৈ, যাৰ নাম খোনমা। এসময়ৰ ভয়ংকৰ যোদ্ধা আৰু চিকাৰীৰ এই গাঁওখন আজি কেনেকৈ সমগ্ৰ এছিয়া মহাদেশৰ প্ৰথমখন গ্ৰীণ ভিলেজ বা সেউজ গাঁও হৈ পৰিল, আহক এই ভিডিঅ'টোত একেলগে উন্মোচন কৰোঁ খোনমাৰ বীৰত্ব আৰু সংৰক্ষণৰ এক আচৰিত কাহিনী। নমস্কাৰ সকলোলৈ, মই আছোঁ বৰ্তমান নাগালেণ্ডৰ এখন বিশেষ গাঁও। সেই গাঁওখনৰ নাম হৈছে খনমা ভিলেজ, মানে খনমা খাৰু ভিলেজ, মানে হয়তো খাৰু নাগা ভাষাত। গতিকে সেই গাঁওখন নাগালেণ্ডৰ কিয় বিশেষ, এই গাঁওখনৰ কি মহত্ব আছে, গোটেইখিনি কথা এই ভিডিঅ'টোত আপোনালোকক জনাম। গতিকে ভিডিঅ'টো আপোনালোকে স্কিপ নকৰাকৈ চাই গৈ থাকক আৰু ব'লক আমি এতিয়া গাঁওখনৰ ভিতৰলৈ প্ৰৱেশ কৰোঁ। সমুদ্ৰ পৃষ্ঠৰ পৰা প্ৰায় 5320 ফুট উচ্চতাত অৱস্থিত খোনমা গাঁওখনৰ চাৰিওফালে ওখ পাহাৰেৰে আবৃত। আপুনি গাঁৱৰ মূল প্ৰৱেশদ্বাৰখন পাৰ নোহোৱালৈকে বাহিৰৰ পৰা গমেই নাপাব যে ইয়াত এখন ইমান ধুনীয়া গাঁও আছে। সেইবাবে ইয়াক বহুতে হাইডেন ভিলেজ বা লুকাই থকা গাঁও বুলিও কয়। কিন্তু আপুনি জানেনে, এই গাঁওখনৰ আচল নাম খোনমা নহয়। স্থানীয় অংগামী জনজাতিৰ ভাষাত ইয়াক কোৱা হয় খোনৰা। এই অঞ্চলত প্ৰচুৰ পৰিমাণে পোৱা খোনো নামৰ এবিধ থলুৱা ঔষধি গছৰ পৰাই এই গাঁৱৰ নামটো আহিছে। বৰ্তমান আমি সেই খোনমা গাঁওখনত উপস্থিত হৈছোঁহি আৰু এই গাঁওখনৰ গোটেই কথাখিনি আপোনালোকক বৰ্ণনা দিম। আৰু তাৰ কাৰণে আমি এজন গাইড লৈছোঁ আৰু গাইডজনে আপোনালোকক ইংলিছত গোটেইখিনি কথা বৰ্ণনা কৰিব। তেওঁ হিন্দী বুজি নাপায় আৰু ময়ো যিমানখিনি পাৰোঁ আপোনালোকক অসমীয়াত বৰ্ণনা দিবলৈ চেষ্টা কৰিম তেওঁৰ কথামতে। খোনমা কেৱল এখন ধুনীয়া গাঁৱেই নহয়, ই ব্ৰিটিছ সাম্ৰাজ্যবাদৰ বিৰুদ্ধে গঢ়ি উঠা এক ভয়ংকৰ প্ৰতিৰোধৰ প্ৰতীক। 1830 চনৰ পৰা 1880 চনলৈ এই দীঘলীয়া 50 বছৰ ধৰি খোনমাৰ অংগামী যোদ্ধাসকলে ব্ৰিটিছ সৈন্যৰ নাকত জৰি লগাই থৈছিল। ব্ৰিটিছে যেতিয়া অসম আৰু মণিপুৰৰ মাজত যাতায়াতৰ বাবে নগা পাহাৰৰ মাজেৰে ৰাস্তা বনাবলৈ বিচাৰিছিল আৰু স্থানীয় লোকক বলপূৰ্বক শ্ৰমিক হিচাপে ব্যৱহাৰ কৰিব খুজিছিল, তেতিয়াই জ্বলি উঠিছিল প্ৰতিবাদৰ জুই। ইতিহাসৰ আটাইতকৈ চাঞ্চল্যকৰ ঘটনাটো ঘটিছিল 1879 চনৰ 13 অক্টোবৰত। ব্ৰিটিছ ৰাজনৈতিক বিষয়া G.H. দামান্তে সৈন্যলৈ খোনমাত কৰকাতল লগাবলৈ আহিছিল। কিন্তু খোনমাৰ বীৰ যোদ্ধাসকলে ব্ৰিটিছ বাহিনীক চোৰাংচোৱা আক্ৰমণ কৰে আৰু দামান্তকে ধৰি বহু ব্ৰিটিছ সৈন্যক থিতাতে নিহত কৰে। ইয়াৰ পিছত ব্ৰিটিছে খোনমা গাঁওখন চাৰিওফালৰ পৰা ঘেৰি ধৰে। 4 মাহ ধৰি চলা এই তীব্ৰ যুদ্ধৰ অন্তত অৱশেষত 1880 চনৰ 27 মাৰ্চত এটা শান্তি চুক্তি স্বাক্ষৰিত হয়। ইয়াক বেটল অফ খোনমা বুলি কোৱা হয়, যি আছিল ব্ৰিটিছৰ বিৰুদ্ধে নাগাসকলৰ শেষ সংগঠিত যুদ্ধ। গতিকে আমি এতিয়া এণ্ট্ৰেঞ্চ যে সোমাই যাম, এইখনেই সেই গাঁওখনৰ এণ্ট্ৰেঞ্চ। গতিকে আৰু গাইডজনে ভিডিঅ'ত নোলাওঁ বুলি কৈছে, তেওঁ কথাখিনি ইংলিছত ক'ব, মই পৰাপক্ষত তেওঁৰ পৰা জানি আপোনালোকক অসমীয়াত ক'বলৈ চেষ্টা কৰিম। এই যে গেটখন দেখিছে আপোনালোকে, এই গেটখনৰ এটা মহত্ব আছে যে যেতিয়া খোনমা বেটেল হৈছিল, খোনমা যুদ্ধ হৈছিল, সেই খোনমা গাঁওখনৰ যিমানবোৰ মানুহ আছিল সেই গেটখনৰ সিপাৰে আছিল। আৰু এই গেটখনেই তেওঁলোকে এটা ৱালৰ টাইপ সৃষ্টি কৰিছিল আৰু যিমানবোৰ শত্ৰুপক্ষ সিফালৰ পৰা আহিছিল, তেওঁলোকে সেই গাঁৱৰ মানুহে সেই ৱালখনৰ সিপাৰৰ পৰা সেই শত্ৰুপক্ষৰ লগত যুঁজ দি বেটেল জিকিছিল। আৰু এখন যে দোকান দেখিছে, আজি যিহেতু দেওবাৰ, এখন উইদাউট শ্বপকিপাৰ এখন দোকান। ইয়াত তেওঁলোকে গাঁৱত উৎপাদিত সামগ্ৰীবোৰ ইয়াত সজাই থৈ দিয়ে আৰু আপোনালোকে
ইয়াত স্কেনাৰ হওক বা পইচা দি পেলাই ইয়াত বিশ্বাসত এটা ডাঙৰ বিশ্বাস ইয়াত পইচা দি এমাউণ্টটো লিখা হৈ থাকিব সেই বস্তুটোৰ দাম কিমান সেই পইচাটো আপোনালোকে ইয়াত স্কেন কৰক বা দি পেলাই সেইটো আপোনালোকে ক্ৰয় কৰিব পাৰিব এটা ডাঙৰ বিশ্বাসত সেইটো চলি আছে ইয়াত চাওক মোৰ পিছফালে এইটো জুম কাল্টিভেশ্যন দেখিছেনে ইয়াত তেওঁলোকে শাক পাচলি ধান খেতি আৰু গাৰ্লিক আদাৰ খেতি কৰে এই তিনিটাই হাইচ খেতি কৰে আৰু এতিয়া তেওঁলোকে শাক পাচলি কৰি আছে আৰু এইটো মাহৰ পিছতেই তেওঁলোকে ইয়াত একদম ধানৰ খেতি কৰিব গোটেইখিনি বৰ্ণনা দিছে আৰু চাওক ইয়াৰ পৰা গাঁৱৰ পৰিৱেশটো চাওকচোন একদম ঘৰবোৰ চাওক পুৰণা টিঙৰ ঘৰ এই টিংবোৰ মামৰে খাই গৈছে বহুত দিনৰ পুৰণা ঘৰ আৰু পৰিৱেশটো এবাৰ চাওক কি ধুনীয়া লাগিছে আৰু এইবোৰ চাওক প্লাম গছ হৈছে আৰু প্লাম কি ধুনীয়াকৈ লাগি আছে চাওক একদম থোপে গোটেই প্লাম লাগি আছে চাওক এই গাঁওখনত আৰু এইবিলাক গোটেইখিনি প্লামৰ গছে একদম পকিও আছে ৰঙা হৈ পকি আছে চাওক আৰু এইটো দেখিছে এটা অপেন ষ্টেজ হয় এটা অপেন ষ্টেজ আৰু তেওঁলোকৰ এই গাঁওখনৰ তেওঁলোকৰ পূৰ্বপুৰুষসকলে তেওঁলোকে এইটো এটা মিটিঙৰ প্লেচ হিচাপে তেওঁলোকে এইটো নিৰ্ধাৰণ কৰিছিল ইয়াতে বহি তেওঁলোকে বিভিন্ন বিষয় ডিছকাছ কৰিছিল বিভিন্ন কথা বতৰা আলোচনা কৰিছিল গতিকে এইটো এটা মিটিং প্লেচ হয় তেওঁলোকৰ পূৰ্বপুৰুষসকলৰ এইটো যে দেখিছে এইটো এটা ৱাটছ টাৱাৰ টাইপ তেওঁলোকে ইয়াতে ওপৰত উঠি পেলাই গোটেই ওপৰৰ পৰা যিহেতু গোটেই তলৰ পৰিৱেশটো দেখে তেওঁলোকে শত্ৰুপক্ষক ইয়াৰ পৰাই পহৰা দিছিল ইয়াৰ পৰাই তেওঁলোকে চাই আছিলে গতিকে এইটো তেওঁলোকে এটা ৱাটছ টাৱাৰ হয় আৰু চাওকচোন ওপৰৰ পৰা আপোনাৰ আহাৰ লগে লগে ভিউটো এবাৰ চাওক চাৰিওফালে পাহাৰ মেঘ ডাৱৰ আপুনি ভিউটো এবাৰ চাওকচোন একদম কি ধুনীয়া লাগিছে এটা আপুনি মানে ইয়াৰ পৰা আহিলে যাব মন যোৱা নাই ইমান ধুনীয়া লাগিছে ভিউটো আৰু চাওক এতিয়া আমি সেই গাঁওখনৰ মাজে মাজে আহি আছোঁ গাঁৱৰ ভিতৰলৈ সোমাই আহি আছোঁ মানে যিহেতু পাহাৰীয়া গাঁও ৰাস্তা মানে এইটোৱে আৰু দেখিছেনে একদম দুজন মানুহ ধুনীয়াকৈ পাৰ হ'ব পাৰে আৰু ইয়াৰ গাঁৱৰ পৰিৱেশ চাওক একদম এখন মানে ট্ৰেডিশ্যনেল একদম আপোনাক কি ক'ম একদম অৰ্গেনিক পিয়'ৰ একদম এখন অৰ্গেনিক গাঁও হিলি গাঁও বহুত ধুনীয়া লাগিছে ঘৰবোৰ চাওক বাঁহ বেতৰ কাঠৰ ঘৰ একদম চাওকচোন কি ধুনীয়া লাগিছে আমি এতিয়া এই গাঁৱৰ মাজে মাজে আহি আছোঁ এইটো এটা ভাইটি চাওক কি ধুনীয়া লাগিছে এই গাঁৱৰ পৰিৱেশ মানে গাঁওখনৰ ৰাস্তা তেনেকুৱা চাওক ঠেক চুটি ধুনীয়া লাগিছে ৰাস্তাটো দেখিছেনে এই চাওক এয়া চাওক তেওঁলোকৰ নগা মানুহ হয় এইবোৰ চাওক ধুনীয়া লাগিছে ঘৰকেইটা চাওক কি ধুনীয়া লাগিছে ঘৰকেইটা কাঠৰ ঘৰ আৰু এখন দোকান চাওক মই দোকানখনৰ পৰিৱেশটো এবাৰ আপোনাক দেখাই দিছোঁ এখন দোকান আৰু দোকানখনত আপোনাৰ গোটেইখিনি হেণ্ডমেড বস্তু পাব এইবোৰ চাওক মাফলাৰ গোটেইখিনি নাগা ষ্টাইলিছ চাব হেণ্ডমেড বস্তু পায় চাওক এইটো হৈছে তেওঁলোকৰ মৰাংঘৰ আৰু এই মৰাংঘৰটোৰ বিশেষত্ব হৈছে তেওঁলোকৰ পূৰ্বপুৰুষসকলে এই ঘৰটোতে বহি বিভিন্ন স্কিলছ বিভিন্ন শিক্ষা বিভিন্ন যিকোনো আলোচনা শিল্পকলা বহুতো আলোচনা ইয়াতে চাৰিও চাইডে বহি এই মাজতে জুই জ্বলাই পেলাই ইয়াতে তেওঁলোকে শিক্ষা গ্ৰহণ কৰিছিল বহুতে বিভিন্ন হাতৰ কৰ্মৰ লগত ইয়াত শিকিছিল যিকোনো কথা আলোচনা কৰিছিল গোটেই চাৰিও চাইডে বহি পেলাই আৰু এইটো যে দেখিছে এইটো হৈছে অৰিজিনেল হাতীৰ ছাল আৰু এই বস্তুটো তেওঁলোকে যুদ্ধত ব্যৱহাৰ কৰিছিল ঢাল হিচাপে আমাৰ যেনেকৈ ঢাল এইটো তেওঁলোকে ঢাল হিচাপে ব্যৱহাৰ কৰিছিল আৰু এইটো অৰিজিনেল হাতীৰ ছালৰ session they will sleep from here. Yes. So in the olden years, the female was not allowed here. Only the male. Only the male. Yeah. Yes. So they will sleep from this traditional sleeping quarter. Yes. And these are the big plates. So this is the what? A big plates and spoons. So whenever we have a big fish, yes. they put the food here and they will eat together or serve the dishes. All it together. Yeah. Yes. But since we don't use anymore, they are storing it here. Yes. And what is the name of this? Naga basket. So the women they carry this to carry rice, vegetable, firewood, when they go to field. Yes. And these are local garlics. Local garlic. It's original, na? Yeah, original. Original. আৰু ইয়াত যেতিয়া সেই যুৱকসকলে ইয়াত গোটেইখিনি কথা বতৰা শিকাৰ পিছত তেওঁলোকে ইয়াত নিশাটো কটাইছিল মানে ইয়াত ৰাতি শুইছিল তেওঁলোকে অকল ইয়াত যুৱকৰহে প্ৰৱেশ আছিল মহিলাৰ প্ৰৱেশ নাছিল আৰু এইকেইখন যে দেখিছে এখন যদি ওপৰৰ পৰা হয়
চাওক এখন কাঁহীৰ নিচিনা ডাঙৰ ডাঙৰ কাঁহী আৰু এখন হৈছে চামুচ চাওক একদম এখন ডাঙৰ চামুচ দেখিছেনে আৰু তেওঁলোকে যেতিয়া ডাঙৰ মাছ বা ডাঙৰ কিবা তেওঁলোকে হেৰি কৰিছিল শিকাৰ কৰিছিল তেতিয়া তেওঁলোকে ইয়াতে সকলোৱে বহি পেলাই একেলগে খাইছিল আৰু এইবোৰ চাওক ইয়াৰ নহৰু হয় অথনি মই ভিডিঅ'টোত গাৰ্লিক মানে আদা বুলি কৈছিলোঁ পটককৈ মাইণ্ড হৈছে একচুৱেলি নহৰু খেতি হয় গাৰ্লিক মানে নহৰু জিঞ্জাৰ মানে আদা ক্ষমা কৰিব সেইটো কাৰণে আৰু তেওঁ মোক ইংলিছত কৈছে কথাখিনি মই যিমানখিনি বুজি পাইছোঁ তেওঁৰ মতে মই গোটেইখিনি কথা আপোনালোকক উপস্থাপন কৰিছোঁ ইয়াত কোনো মই নিজাকৈ কোৱা নাই কথাখিনি তেওঁ যেনেকৈ কৈছে মই তেনেকৈ গোটেই কথাখিনি আপোনালোকক ট্ৰেন্সলেট কৰি বৰ্ণনা কৰিছোঁ এইটো হৈছে মিলেট আৰু এইবোৰ হৈছে তেওঁলোকৰ পাচি মাথাত যে লয় তেওঁলোকে বিভিন্ন সামগ্ৰী পাহাৰৰ পৰা কঢ়িয়াবলৈ এইখিনি ব্যৱহাৰ কৰে আৰু এইটোৱে হৈছে তেওঁলোকৰ মৰাংঘৰ One is here again. Yes. And it was considered as one of the strongest fort in the northeast. Yes. Not because of the structure, but because of the battle. Yes. And it was demolished 3 times, and we constructed it 4 times. The British demolished 3 times. No, they demolished 3 times, and people here we constructed it 4 times. আৰু এইটো যে দেখিছে এইটো আগে কি লিখা আছে মই কৈছোঁ The fiercest of battles were fought between the British and the Nagas during 1850 to 1879 in this Semoma fort of Khonoma. This fort was described as one of the strongest in the northeast by Mas John Butler of the British Army. আপোনালোকক যে অলপ আগত এটা ৱাটছ টাৱাৰ দেখুৱাইছিলোঁ এইটো এটা ৱাটছ টাৱাৰ হয় ইয়াৰ পৰাও তেওঁলোকে পহৰা দিছিল আৰু এইটো এটা নৰ্থ ইষ্টৰ এটা ষ্ট্ৰংগেষ্ট ৱাটছ টাৱাৰ বুলি কয় তাৰ ষ্ট্ৰাকচাৰটোৰ কাৰণে নহয় এই ৱাটছ টাৱাৰটো ব্ৰিটিছে বোলে 3 বাৰ ভাগি দিছিল আৰু তেওঁলোকে খনামাৰ মানুহসকলে এইটো 4 টাইমছ তেওঁলোকে গঢ়িছিল তেওঁলোকে যিমানবাৰ ভাগিছিল তাতকৈ এবাৰ বেছিকৈহে তেওঁলোকে এইটো গঢ়িছিলে আৰু ইয়াতে চব গোটেইখিনি কথা লিখা আছে মই যে কৈছোঁ ব্ৰিটিছে 3 বাৰ ভাগিছে আৰু খনামা নাগা পিপুলে তেওঁলোকে 4 বাৰ গঢ়িছে ইয়াৰে গোটেই চন আৰু তাৰিখ সৈতে গোটেইখিনি কথা লিখা আছে আপোনালোকে বা পঢ়ি চাওক খনামা ফৰ্ট চেমমা 1825 ফাৰ্ষ্ট কমপ্লিশ্যন অফ দ্য ফৰ্ট 1825 চনত প্ৰথম বনাইছিল 1850 ফাৰ্ষ্ট এংলো খনামা বেটল fought from this fort 1879 second Anglo Khonoma battle and the first demolition of the fort 1879 চনত প্ৰথম এটো ভাগিছিলে 1890 চনত the second reconstruction of the fort যেতিয়া 1879 চনত ভাঙিছিল 1890 চনত পুনৰ গঠন কৰিছিল 1906 the second demolition of the fort by the British government owing to an internal conflict 1906 চনত আকৌ তেওঁলোকে সেকেন্ড বাৰৰ কাৰণে ব্ৰিটিছে ভাগি দিছিল 1919 চনত দা থাৰ্ড ৰিকনষ্ট্ৰাকচন অফ দা ফৰ্ট 1919 চনত পুনৰ তেওঁলোকে ৰিকনষ্ট্ৰাক্ট কৰিছিল 1956 দা থাৰ্ড ডিমোলিশ্যন অফ দা ফৰ্ট ডিউৰিং দা ইণ্ডো নাগা কনফ্লিক্ট 1956 চনত পুনৰ এটো ভাগি দিছিল আৰু 1990 চনত দা ফ'ৰ্থ ৰিকনষ্ট্ৰাকচন অফ দা ফৰ্ট 1990 চনত পুনৰ এটো গঠন কৰিছিলে Yes. So ban of hunting, selling of tobacco and alcohol are prohibited. Nagaland is a dry state. Yeah, alcohol is totally banned here. Yes. আৰু আপোনালোকে চাওক বস্তুটা দেখাও ইয়াতো আপোনালোকে ডাষ্টবিন দেখিছে সৰু সৰু গাঁওখনক কিন্তু বহুত চাফা কৰি ৰখায় তেওঁলোকে এটা সৰু পেকেটো পৰি থাকিব নিদিয়ে গাঁওখন আপোনালোকে লক্ষ্য কৰিছে হয়তো মই যিমানখিনি দেখাইছোঁ আপোনালোকে মানে বহুত চাফাকৈ ৰখায় তেওঁলোকে গাঁওখন আৰু নাগালেণ্ডত আপোনালোকে জানে যে নাগালেণ্ডখন হৈছে ড্ৰাই ষ্টেট ইয়াত এলকহল টবেকো টোটেলি বেন ইয়াত কোনো মানুহে তেনেকৈ খোৱা নেদেখিব আপুনি যি জনজাতিৰ বাবে শিকাৰ কৰাটো এক ধৰ্ম আছিল নিজৰ বীৰত্ব প্ৰদৰ্শনৰ এক মাধ্যম আছিল তেওঁলোকৰ মাজলৈ বাৰু কেনেকৈ আহিলে এক ডাঙৰ পৰিৱৰ্তন 90 দশকলৈকে খোনমাত প্ৰচুৰ শিকাৰ হৈছিল কিন্তু 1993 চনৰ বৰদিনৰ সময়ত এটা ভয়ংকৰ ঘটনা ঘটিল এখন শিকাৰ প্ৰতিযোগিতাত গাঁৱৰ মানুহে এসপ্তাহৰ ভিতৰতে প্ৰায় 300টা বিলুপ্ত পায় ব্ৰিথছ ট্ৰেগুপান যিটো নাগালেণ্ডৰ ৰাজ্যিক চৰাই সেইটো শিকাৰ কৰি হত্যা কৰিলে এই ঘটনাই গাঁৱৰ একাংশ দূৰদৰ্শী মুখিয়ালক জোকাৰি গ'ল তেওঁলোকে অনুভৱ কৰিলে যে যদি এইদৰে শিকাৰ আৰু বনাঞ্চল ধ্বংস চলি থাকে তেন্তে অনাগত প্ৰজন্মৰ বাবে একোৱেই বাকী নাথাকিব 1998 চনত খোনমা ভিলেজ কাউন্সিলে এটা ডাঙৰ আৰু ঐতিহাসিক সিদ্ধান্ত ল'লে
সমগ্ৰ 20 বৰ্গ কিলোমিটাৰ বনাঞ্চলক খনমা নেচাৰ কনজাৰ্ভেশ্যন এণ্ড ট্ৰেগোপান চেঞ্চুৰী হিচাপে ঘোষণা কৰা হ'ল। সমগ্ৰ গাঁৱত চিকাৰ কৰা আৰু গছ কটা সম্পূৰ্ণৰূপে নিষিদ্ধ কৰা হ'ল। যিসকলৰ হাতত এসময়ত বন্দুক আছিল সেই হাতেই এতিয়া চৰাই চিৰিকটিক সুৰক্ষা দিবলৈ আৰম্ভ কৰিলে। আৰু ইয়াত বসবাস কৰা গোটেই নগা জনগোষ্ঠীৰ লোকসকল অংগামী জনগোষ্ঠীৰ, আৰু তেওঁলোকে 2005 চনত এইখন এছিয়াছ ফাৰ্ষ্ট গ্ৰীণ ভিলেজ খিতাপ দখল কৰিছিল। ইয়াতে তেওঁলোকৰ এই গাঁওখনৰ যেতিয়া পূৰ্বপুৰুষসকলে তেওঁলোকে প্ৰথমতে হাণ্টিং কৰিছিল, আৰু তাৰপিছত যেতিয়া সময় বাগৰি গ'ল, নতুন প্ৰজন্ম আহিলে, সেই প্ৰজন্মই সেই হাণ্টিংটো ষ্টপ কৰি তেওঁলোকে ৱাইল্ড লাইফ প্ৰিজাৰ্ভ কৰিব ধৰিলে। লগতে কাল্টিভেশ্যন, ক্লিনলেছ, গাঁওখন সুন্দৰকৈ চাফা পৰিষ্কাৰ কৰি ৰখা, সেইখিনিত নতুন প্ৰজন্মই গুৰুত্ব বহন কৰিব ধৰিলে। আৰু সেই হেতুকে তেওঁলোকে যিহেতু ৱাইল্ড লাইফ কনজাৰ্ভেশ্যন তেওঁলোকে এটা ডাঙৰ সিদ্ধান্ত গ্ৰহণ কৰিলে, তেওঁলোকে পূৰ্বপুৰুষসকলৰ সেই নিয়মক নামানি, গতিকে 2005 চনত চৰকাৰে তেওঁলোকক এছিয়াছ ফাৰ্ষ্ট গ্ৰীণ ভিলেজ খিতাপ দিবলৈ সক্ষম হৈছিলে। আৰু যে এইকেইটা দেখিছে, এইকেইটাও মৰাংঘৰ হয়। আৰু আপোনালোকক ইয়াৰ অলপ আগত যে আপোনালোকক যে মৰাংঘৰ গোটেইখিনি বিশেষত্ব কথা কৈছিলোঁ, এইকেইটাৰো একে পাৰ্পাছ, ছেম পাৰ্পাছ, কাৰণ যিহেতু মানুহ বহুত, গতিকে একেটা মৰাংঘৰতে সেই গোটেইখিনি সম্ভৱ নহয়। তেওঁলোকে গতিকে ঠাইভেদে কেইবাটাও মৰাংঘৰ নিৰ্মাণ কৰিছে। গতিকে যোনে য'ত পাৰে তাতে যাৰ ওচৰত যোনটো ওচৰত হয় তাত গৈ পেলাই সেই সকলোবোৰ তেওঁলোকৰ শিক্ষা, হস্তকলা, হাতৰ বিদ্যা গোটেইখিনি শিকিছিলে। আৰু যে মৰংঘৰত এইটো দেখিছে, এইটো পিষ্টলটো দেখিছেনে, বন্দুকটো, এইটো হৈছে বোলে নগালেণ্ডৰ ভিতৰত সকলোতকৈ ডাঙৰ পিষ্টল। আৰু এই পিষ্টলটো তেওঁলোকে কোনো যুদ্ধত, বেটলত তেওঁলোকে এইটো ব্যৱহাৰ নকৰে। তেওঁলোকে ব্যৱহাৰ কৰে যেতিয়া তেওঁলোকৰ লোকেল কিবা ফেষ্টিভেল হয়, যিকোনো ফেষ্টিভেল, সেই ফেষ্টিভেলত তেওঁলোকে সেইটো বজাই পেলাই সেই তাতহে ব্যৱহাৰ কৰে, কোনো কিন্তু যুদ্ধত ব্যৱহাৰ কৰা নাছিল। আৰু এইটো সকলোতকৈ নগালেণ্ডৰ ভিতৰত বোলে ডাঙৰ পিষ্টল, লাইক এলিফেণ্ট স্কিন না, য়েছ। আৰু এইটো দেখিছেনে, এইটো হৈছে ভালুকৰ অৰিজিনেল ছাল। আৰু আগত মই যোনটো আপোনালোকক এলিফেণ্ট মানে হাতীৰ ছালৰ যোনটো প্ৰটেক্ট ঢালৰ হিচাপে ব্যৱহাৰ কৰিছিল, এই ভালুকৰ ছালটো তেওঁলোকে ঢালৰ হিচাপে ব্যৱহাৰ কৰিছিল। এইটো এটা চাওক, এইটো এটা দেখিছেনে। আৰু সেই তেওঁলোকে হাণ্টিঙৰ কাৰণে এইটো অস্ত্ৰ ব্যৱহাৰ কৰিছিল, দেখিছেনে কিমান চোকা। অলপ যদি ক্ল'জ আপ হয়, এই অস্ত্ৰবিধ তেওঁলোকে ব্যৱহাৰ কৰিছিল। চাওক, এইকেইটা যে দেখিছে, এইকেইটা মিথুনৰ অৰিজিনেল তেওঁলোকৰ মাথা হয়। তেওঁলোকে হাণ্টিং কৰি পেলাই তেনেকৈ এইখিনি মিথুনৰ মাথা তেনেকৈ সজাই থৈ দিছে, চাওক। আৰু ইয়াত চাওক, তেওঁলোকে ৱাটাৰ কনজাৰ্ভ কৰিছে, পাহাৰৰ পৰা বৈ অহা নিজৰাৰ পানী ইয়াত তেওঁলোকে কনজাৰ্ভ কৰিছে। আপোনালোকে এনেকৈ হাতেও চুব নিদিব, আপুনি এটা মগ বা গ্লাছ লৈ পেলাই পানী এনেকৈ উলিয়াই পেলাই আপোনালোকে ব্যৱহাৰ কৰিব লাগিব। আৰু এইখিনি পানীয়ে তেওঁলোকে খোৱাত ব্যৱহাৰ কৰে, যিকোনো এভৰিথিং, কাপোৰ ধোৱা, গা ধোৱা, সকলোতে ব্যৱহাৰ কৰে। আৰু তেওঁলোকে এনেকৈ ৰিজাৰ্ভাৰ টাইপ কৰি পেলাই পানীটো সংৰক্ষণ কৰি ৰখায়। এইটো চাওক, এইটো এটা অ'পেন লাইব্ৰেৰী গাঁওখনত। যিকোনো মানুহে ইয়াৰ পৰা আপুনি ধুনীয়াকৈ কিতাপ এখন লৈ যাব পাৰে, আৰু আপুনি দিওঁ বুলি ক'লে ডনেট কৰিব পাৰে, ধুনীয়াকৈ দি দিয়ে। KSU মিনি লাইব্ৰেৰী, KSU মিনছ খনমা ষ্টুডেণ্টছ ইউনিয়ন। আৰু ইয়াৰ যিসকল ষ্টুডেণ্টছ ইউনিয়ন তেওঁলোকে এইটো লাইব্ৰেৰী গঠন কৰিছে, এটা ভাল পদক্ষেপ, সকলো গাঁৱতে থকাটো উচিত। আৰু সেই ষ্টুডেণ্টছ ইউনিয়নে এই গাঁওখন পৰিষ্কাৰ পৰিচ্ছন্নতা ৰখাত বহুতখিনি অৰিহণা যোগাইছে। তেওঁলোকে মাহেকে পষেকে একদম গোটেই গাঁওখন, সকলো ষ্টুডেণ্টছ ওলাই আহি গোটেই গাঁওখন চাফা কৰাত যথেষ্টখিনি অৰিহণা আগবঢ়ায়। আৰু এই খনামা গাঁওখনৰ এইটো হৈছে বাপ্টিষ্ট চাৰ্চ। আৰু ইয়াতে সকলো ধৰ্মৰ মানুহে আহি পেলাই ইয়াত তেওঁলোকে চাব পাৰে। মই সুধিছিলোঁ, কোনো অসুবিধা নাই। আৰু এইটো হৈছে বাপ্টিষ্ট চাৰ্চ, আৰু তাৰ ওচৰতে সেইটো হৈছে কেথলিক চাৰ্চ। আজিহে গম পাইছোঁ যে মোৰ চাৰ্চ দুটা থাকে, এটা হৈছে বাপ্টিষ্ট আৰু এটা হৈছে কেথলিক। এইটো চাওক, এইটো হৈছে কেথলিক চাৰ্চ আৰু এইটো হৈছে বাপ্টিষ্ট চাৰ্চ। চাওক, পৰিৱেশটো চাওক কি ধুনীয়া লাগিছে। আৰু আপুনি খনমা ভিলেজলৈ অহাৰ লগে লগে এইটো হৈছে তেওঁলোকৰ ইক' টুৰিজিম মেনেজমেণ্টৰ অফিচ। আজি যিহেতু দেওবাৰ, সেই অফিচটো বন্ধ আছিল। দেওবাৰে ইয়াত মানে একোৱে মানে দোকান এখনো নাপায়। মই বাৰুকৈ ইয়াতে লোকেল এজনৰ লগত কথা পাতি গাইড এজন হায়াৰ কৰি ল'লোঁ, কিন্তু আপোনালোকে মানে ইয়াত আপোনাৰ আজি একো হোটেল চোটেল একো নাই, একদম এতিয়া
1-1.5 বাজি গ'ল একো খোৱা নাই একদম দোকান পোহাৰ পাবলৈ নাই দেওবাৰ মানে চব বন্ধ ইয়াত এতিয়া দেওবাৰে আহিহে গম পাইছোঁ গতিকে আপোনালোকে দেওবাৰে নাহিব বেলেগ বাৰত আহিব যদি আহে সোমবাৰৰ পৰা শনিবাৰৰ ভিতৰত আহিব আৰু এইটো অফিচতে গোটেইখিনি আপোনালোকে ইয়াৰ পৰা গাইড ল'ব পাৰিব গোটেইখিনি কাম কৰিব পাৰিব মহাত্মা গান্ধীয়ে কৈছিল ভাৰতবৰ্ষ ইয়াৰ গাঁওসমূহৰ বুকুতহে বাস কৰে যদি গাঁও ধ্বংস হয় তেন্তে ভাৰতবৰ্ষও ধ্বংস হ'ব খোনমা গাঁৱে দেখুৱাই দিলে যে কেনেকৈ পৰম্পৰাক জীয়াই ৰাখিও আধুনিক জগতৰ সৈতে খোজ মিলাব পাৰি এসময়ৰ ৰক্তাক্ত ইতিহাসৰ পৰা আজিৰ এই শান্ত সেউজ পৰিৱেশলৈ খোনমাৰ এই যাত্ৰা সঁচাকৈ প্ৰতিজন মানুহৰ বাবে এক ডাঙৰ প্ৰেৰণা আপুনি যদি কেতিয়াবা নাগালেণ্ডলৈ যায় তেন্তে কেৱল হৰ্ণবিল ফেষ্টিভেল চোৱাই নহয় বৰঞ্চ খোনমাৰ এই পবিত্ৰ মাটিত ভৰি দি প্ৰকৃতি আৰু মানুহৰ এই মিত্ৰতা অনুভৱ কৰি আহিবলৈ নাপাহৰিব এতিয়া আকৌ বৰষুণ দিছে চাওক বৰষুণত তিতি আছোঁ মানে কোনো মহিমা নাই বৰষুণটোৱে গোটেই পণ্ড কৰি দিছে গতিকে ভিডিঅ'টো আজিলৈ ইমানেই আছিলে আপোনালোকক যিমানখিনি পাৰোঁ গোটেই গাঁওখনৰ পৰিৱেশটো দেখাবলৈ চেষ্টা কৰিলোঁ এনেকুৱা ধৰণৰ ভিডিঅ' পাই থাকিবলৈ মোৰ চেনেল সমীৰঞ্জ ব্লগটো আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব আজিলৈ বাই বাই আকৌ লগ পাম নাগালেণ্ডৰ আন এটা নতুন ব্লগৰ সৈতে